নমস্কাৰ কৃষক বন্ধুসকল, আমাৰ আসাম এগ্ৰি ফাৰ্ম চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি এটি লাভজনক খেতিৰ বিষয়ে আলোচনা কৰিম। লাভজনক খেতিটো হ'ল আমাৰ এই বিলাহী খেতি। তে বিলাহী খেতিত আমি কিমান লাভৱান হ'ব পাৰোঁ, নাইবা এই খেতিটো কেনেকৈ কৰিব লাগে, এই প্ৰথমৰ পৰা আমি গোটেইখিনি বিষয়তে আজি আপোনালোকৰ লগত আলোচনা কৰিম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই সম্পূৰ্ণকৈ আমাৰ বিলাহী খেতিটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বন্ধুসকল, সাধাৰণতে আমি অক্টোবৰ নৱেম্বৰ মাহত এই খেতিটো কৰোঁ, বিলাহী খেতিটো। আপোনালোকে সকলোৱে জানে যে বিলাহী খেতিটো এটি শীতকালীন ফচল আৰু এইটো অক্টোবৰ নৱেম্বৰ মাহত কৰা হয়। কিন্তু আমি এই বিলাহী খেতিটো দুই তিনিমাহ আগতীয়াকৈ কৰিছোঁ, লাভৰ কথাটো চিন্তা কৰি, আমি যাতে বজাৰত অধিক মূল্য পাব পাৰোঁ তাৰ কাৰণে আমি এই খেতিটো আগতীয়াকৈ কৰিছোঁ। আমি যদি এই ফসলটো আগতীয়াকৈ করো তেতিয়াহলে ইয়ার কিছুমান সমস্যা আছে, এই সমস্যাবিলাক আমি সমাধান করব পারিলে নিশ্চিত হয় ইয়াত আমি লাভবান হব পাৰোঁ। পাতবিলাক এনেকুৱা কেকরা পড়ে যায়, বিভিন্ন বেমার এনেকুৱা আছে, গতিকে এই খেতিটো খুব রিক্সি হয় আর সঠিক সময়ত আমি ইয়ার উপযুক্ত যত্ন লব নোৱাৰিলে আমি কিন্তু এই খেতিটোত লোকসানের সন্মুখীন হব লাগিব। বন্ধুসকল, আমি এই খেতিটো করাতে প্রথমতে মাটির নির্বাচন করব লাগিব, কেনেকুৱা মাটিত আমি খেতিটো করিম। অলপ বালিচহীয়া মাটি হলে ভাল এই খেতিটো, একেবারে বোকা ধরনের মাটি হলে এই খেতিটো আমি ইয়াতে করব নোৱাৰি। বোকা ধরনের মাটিত রসটো বেশি হলে গছবিলাক বিভিন্ন ধরনের বেমার আজারে দেখা দিয়ে, যার কারণে বালিচহীয়া মাটি লাগিব। মাটিটো ভালকৈ শুকাই লব লাগিব, ভালকৈ চহাই লব লাগিব, লওয়ার পিছত আমি পুলিটো ইয়াতে রোপণ করব পাৰিম। পুলিটো রোপণ করাতে আমি 30 সেন্টিমিটাৰ বাই 50 সেন্টিমিটাৰ এনেকুৱা আঁতৰে আঁতৰে গছবিলাক ৰোপণ কৰিব লাগিব। এই ক্ষেত্ৰত আমি আৰু এটা কথা চিন্তা কৰিব লাগিব যে কেনেকুৱা ধৰণৰ আমি ইয়াৰ সঁচটো সংগ্ৰহ কৰিম। আমি যিটো এই সঁচটো সংগ্ৰহ কৰিছোঁ এইটো হ'ল ত্ৰিশূল, এইটোক আমি ত্ৰিশূল বুলি জানো এই জাতটো। এই ত্ৰিশূল জাতৰ বিলাহীটো সাধাৰণতে বহুত ডাঙৰ গছ হয়, এই গছবিলাকৰ বয়স হ'ল 3 মাহ। আপোনালোকে চাব পাৰিব যে এই 3 মাহতে গছবিলাক কিমান ডাঙৰ হৈছে। আৰু 2-3 মাহ থকাৰ পিছত এই গছবিলাক আৰু বেছিকৈ ওখ হ'ব, আমি খুঁটিবিলাক এনেকৈ দিছোঁ। আৰু এই ত্ৰিশূল বিলাহী খেতি যিটো আমি কৰি আছোঁ ইয়াত যথেষ্ট লাভ আছে। আমি প্ৰথমতে এইটো পুলি নিজে তৈয়াৰ কৰি লৈছিলোঁ, বীজ ভাণ্ডাৰৰ পৰা আমি এই সঁচটো সংগ্ৰহ কৰি ঘৰতে নিজে পুলিটো তৈয়াৰ কৰি লৈছিলোঁ। সঁচটো 1 বিঘা মাটিত আমি 1 পেকেট 10 গ্ৰামৰ এটা পেকেট হ'লে যথেষ্ট, যদি পুলিটো ভাল হয়। আৰু এই 10 গ্ৰামৰ পৰা আমি 1500 মান 1 বিঘাত ৰুব পাৰি, 1500 মান পুলি ৰুব পাৰি। যদি এনেকৈ আমি পুলিবিলাক ৰোপণ কৰি সঠিক সময়ত ইয়াৰ যত্ন ল'ব পাৰোঁ তেতিয়াহ'লে ইয়াত কিন্তু যথেষ্ট লাভ আছে। আপোনালোকে নিশ্চয় দেখা পাব যে এই এটা যে গছ আছে এই গছটোত কিমান ফলন হৈছে। চাপোজ দেখা পাব 40-50টা ইয়াতে বিলাহী লাগিছে, এই 40-50টাৰ পৰা কিন্তু 3-4 কেজি ফল ইয়াতে নিশ্চিতভাৱে হ'ব। আৰু ইয়াৰ পিছত আৰু ফুল আহি আছে, এইটো 3-4 মান নিশ্চিতভাৱে বেচিব পাৰিম। তে আমি এটা হিচাপ কৰিছোঁ যে এনেকৈ যদি এটা গছৰ পৰা 20-30 কেজি পৰ্যন্ত বিলাহী উঠাব পাৰি তেতিয়াহ'লে কিন্তু আমি 1 বিঘাতে 6-7 লাখ টকা পৰ্যন্ত উপাৰ্জন কৰিব পাৰিম। ইয়াৰ খৰচ আছে অলপ, আপোনালোকে যদি এই খেতিটো কৰিব বিচাৰে ইয়াতে ইনভেষ্ট কৰিব লাগিব, প্ৰায় 30-40 হাজাৰ টকা ইনভেষ্ট কৰি আমি 6-7 লাখ টকা পৰ্যন্ত ইয়াৰ পৰা উপাৰ্জন কৰিব পাৰোঁ। বন্ধুসকল, মই এনেকৈ ভিডিঅ'বিলাক প্ৰস্তুত কৰি থাকোঁ, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে মোৰ নেক্সট ভিডিঅ'টো যেতিয়া আপলোড কৰিম লগে লগে আপোনালোকে চাব পাৰে।